वेलकम टू स्टैच्यू ऑफ यूनिटी और आमी आज गई आसो पृथ्वीर भितर आटाइतকৈ ওখ स्टैच्यूটো चाबले और हेतु आछे बर्तमान बड़ोदरार एकता नगरत और जितु आगते केवड़िया बुली जना गयसिले बर्तमान एकता नगर बुली जना जाय और आमी आसो बर्तमान बड़ोदरार मकरपुरात और यार परा स्टैच्यूলৈকে 93 किलोमीटर है और एतिया आमी गई आसो और भिडिओटो स्किप नकराके धुनियाके कमप्लीट चाबो तेतियाहे आपनालोके गम पाबो तात की आछे जदिहे आपुनी स्टैच्यू अहार प्लानिंग करि आछे और किमान टका खरच चले और केनेকৈ যাব पारि और केने धৰণৰ सुविधा आछे गुटेखिनि आपनालोকক डिटेल्सत जनाइ दिम মই 11 किलोमीटर और आमी आहि पालोहि एतिया गाड़ीखन आम पार्क करिब লাগিব और गाड़ी स्टैच्यूर पर पार्किंग 6 किलोमीटर दूरत है और यार परा फ्री बस दिए स्टैच्यूर पर अहा जोआ करिबले डिफेंस वाले को लेता है क्या है ये अच्छा डिफेंसर कारणे पार्किंग फ्री एया बास बिलक फ्री है और आमी गई आसो बासत उठिबले एखনৰ পিছত এখন বাস আহিয়ে থাকে গটিকে প্ৰাইভেট কে বুক কৰাৰ কোনো প্ৰয়োজন নাই পাইছো এপিনে হেল্ল কোৱা আৰু বাসত বহিলো আমি আৰু এতে গৈ আছো हेलो गाइस আমি আহি পালো স্টেচু আৰু গাড়ীৰ পৰা জাস্ট নামিলো ঠিক আছে তেতিয়া এই পিনে মাইশা और এই পিনে চাওক গাইস এটো হৈছে পৃথিৱীৰ ভিতৰ আটাইতকৈ ওখ স্টেচুটো ওয়াও ইয়াৰ হাইট হৈছে 182 মিটাৰ আৰু ফিটত চাব গলে 600 ফিট হ'ব আৰু লগতে এখেতৰ নাম হৈছে सरदार वल्लभभाई पटेल আপোনালোকে সকলোৱে জানে আমাৰ দেশৰ আইৰন ম্যান যাক আমি লৌহ পুৰুষ হিচাপে জানো আৰু লগতে এখেত আছিলে ইণ্ডিয়াৰ ফাৰ্ষ্ট হোম মিনিষ্টাৰ और देखा आपलोक এইখন হৈছে नर्मदा नदी गुजराटर नर्मदा नदी खन और याते बनाइছে स्टेचू खन और एतिया आमी जोआ नाइ स्टेचू उसरলৈকে बाकी बासर पर जस्ट नुमिलो नुमि पेला देखाइছো और जदि आपुनी बैग লৈ আহে তেতিয়া হলে ইয়াতে লকাৰত ৰাখিব পাৰে এইবিলাক পিঙ্ক কালাৰৰ যিমান দেখিছে নহয় এইবিলাক পিলপিলি পিলপিলি পালিকেটাক দেখি এটা কথা মনত পৰিলে আমি যেতিয়া হোষ্টেলত আছিলো মানে জেএনপি তেতিয়া আমিও এনেকে কৰবাত লৈ গৈছিলে এনেকে হাৰি পাতি একদম লাইনত বহি গৈছিলো মানে কিছুমান কথা এনেকে মনত পৰে আৰু এবছৰৰ পৰা প্লানিং কৰি আছিল মানে বড়োদৰাত আহাৰ পৰাই আৰু ফাইনালি আজি আহি পালো ভাল লাগিছে আৰু এয়া চাওক এইটো ওয়াশৰুমৰ সুবিধা দিয়া আছে ধুনিয়াকে আৰু লগতে কাখত এইটো টিকেট কাউন্টাৰ আছে আপুনি অফলাইনৰ টিকেট ল'ব পাৰে কিন্তু আমি অনলাইন কৰিছো कारण অফলাইন টিকেট সদায় अवेलेबल নাথাকে গতিকে আপুনি অনলাইনে কৰক আৰু দুদিন আগতে কৰিব আৰু গাইস এইটোৱে হৈছে আমাৰ ওয়াৰ্ল্ড টলেষ্ট স্ট্যাচু যেটো एकता নগৰত আছে আৰু আমি আহি পালোহি আৰু এয়া চাওক স্ট্যাচুটো আৰু এইপিনে আপোনাৰ এন্ট্ৰি আৰু দেখিছে নহয় আৰু এস্কেলেটৰ দিয়া আছে স্ট্যাচুটো কাখলৈকে যোৱাৰ কাৰণে आई दिया स्टेशन तो हेराई যাব নেকি ইমান জলদি জলদি কে গৈ আছে ইমান ধুনিয়া স্কেলেটৰ দিছে ইয়াতে আৰামত গৈ থাকক ন वाह কি ধুনিয়া কে গৈ আছো দুটা অপশন আছে সিৰিৰেও যাব পাৰি স্কেলেটৰৰ যাব পাৰি
वाव माइसु सरो है ना लगी तो ইমান ডাঙৰ ভগৱান মই এইখন ডেমটো ইয়াৰ পৰা দেখিছে চাব অকল ভৰিলৈকে আহিব পাৰিছোঁ আৰু এইটো জোতা Yes, baby. आजा पानी पीना आपको আৰু ওপৰৰ পৰা মই অকমান দেখাব চেষ্টা কৰিছোঁ দেখিছে নহয় ইমান ধুনীয়া লাগিছে আপোনালোকে জনাবচোন কোন কোন আহিছিলে ষ্টেচুলে আৰু লগতে কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু হৌটো সৰদাৰ সৰোবৰ ডেমখন দেখিছে নহয় আৰু লগতে মই ষ্টেচুটো দেখাই দিছোঁ আপোনাক চাওক ভৰিৰ পৰা এয়া দেখিছে নহয় ভৰিৰ পৰা ওপৰলৈকে দেখাই দিছোঁ আৰু এখন ভৰিত এটাকে লিফট আছে যেটো নেকি চেষ্ট লেভেললৈকে যাব পাৰে আৰু এতিয়া আমি ষ্টেচুটোৰ পৰা তললৈ আহি আছোঁ আৰু আহি পেলাই আমি এতিয়া যাম এক্সিবিশন হললৈ আৰু এক্সিবিশন হলত আৰু ইয়াতে এয়া বিভিন্ন ধৰণৰ বাৰ্ডছ এনিমেল এইবিলাক ডিসপ্লে কৰা আছে আৰু এইবোৰ আপুনি দেখিব পাৰিব যদি আপুনি জংগল সাফাৰী ভিজিট কৰে আৰু তাত যোৱাৰ কাৰণে আপুনি 250 এখন টিকেট কৰিব লাগিব আৰু এয়া চাক এইটো হৈছে ভিউইং গ্যালাৰী যিটোৰ দ্বাৰা আপুনি ষ্টেচুটোৰ চেষ্ট লেভেললৈকে যাব পাৰিব আৰু তাত গৈ ধুনীয়াকৈ সুন্দৰ ভিউ ল'ব পাৰে আৰু লগতে ষ্টেচুটো কেনেকৈ বনোৱা হৈছিলে তাৰে এয়া ফ্ৰেমখন ইয়াতে ৰাখি দিছে মানে এই ধৰণে বনোৱা হৈছিলে গুটেখিনি কি মেচিন লাগিছিলে সকলোখিনি দিয়া আছে আৰু লগতে যদি 150 টিকেট কৰা হয় তেতিয়া হলে আপুনি এইখিনিয়ে চাব পাৰিব আৰু যদি 380 এখন টিকেট কৰা হয় তেতিয়া হলে আপুনি ওপৰলৈকে যাব পাৰিব মানে ষ্টেচুটোৰ চেষ্ট লেভেললৈকে যাব পাৰিব আৰু ধুনীয়াকৈ তাৰ পৰা আপুনি নৰ্মদা নদীখনৰ ভিউ ল'ব পাৰে বহুত ধুনীয়া লাগে ওপৰৰ পৰা আৰু এটা কথা এই এক্সিবিশন হলটো ধুনীয়াকৈ ওয়াশৰুমৰ সুবিধা দিয়া আছে আৰু এতিয়া আমি ষ্টেচুটোৰ পৰা ওলাই আহিলোঁ এতিয়া আমি গৈ আছোঁ জংগল সাফাৰী ভিজিট কৰিবলৈ আৰু যেনেকৈ অহাৰ কাৰণে এস্কেলেটৰ দিয়া আছিল তেনেকৈ যোৱাৰ কাৰণেও দিয়া আছে জংগল সাফাৰী যাবৰ কাৰণে আমি বাছত উঠিব আহিছোঁ আৰু এই বাছৰ কাৰণে ৱেইট কৰি আছোঁ কিমান মানুহ লাইনত আছে আৰু এতিয়া মাইচাই শুই গ'লে ইয়াতে আৰু আমি সকলোৱে বাছৰ কাৰণে ৱেইট কৰি আছোঁ আৰু আমি বাছত উঠিলোঁ আৰু জংগল সাফাৰীও আহি পালোঁ জংগল সাফাৰী ভিজিট কৰিলোঁ তাৰপিছত আমি এতিয়া আহিছোঁ ডেমখন চাবলৈ যিটো নেকি ফ্লাৱাৰ ভেলি বুলি কয় আৰু ইয়াতে হৌটো সাইডত গোটেই চেয়াৰ দিয়া আছে বহাৰ কাৰণে সুবিধা ধুনীয়াকৈ ইয়াত বহি পেলাই আপুনি ধুনীয়াকৈ ডেমৰ ভিউখিনি ল'ব পাৰে আৰু এই ডেমখন হৈছে সৰদাৰ সৰোবৰ ডেম যিটো নেকি সৰদাৰ বল্লভভাই পেটেলৰ সপোন আছিল আৰু কোৱা হয় যে হেতু কাৰণে ষ্টেচুটোৰ ফেসটো এইপিনে ৰাখি দিছে যে তেখেতৰ সপোনটো পূৰণ হ'ল বুলি লাইটিং দিছে এতিয়া আছে না গাইস দেখিছে ইয়া ডেম ডৰ গই মে ভয় লাগি গৈছে একদম এইটো ডেম আৰু জিপ লাইনিং নে কিটো হয় হয় জিপ লাইনিং কৰিব পাৰে দাদা চলি আমাৰ লগত টাইম নাই ইমান কিছু বহুত আছে ইয়াত যদি আপুনি আহে মানে নাইট হল কৰি প্লাই খালে মানে ওয়াও বস্তু ভাল লাগিব আৰু সব মিউজিক ও লাইট দিছে ঐ ও ন লাইট দিছে वाओ वाह सही है
उनकी रोज दिवाली है चलो रे दिवाली है उनकी रोज दिवाली है चलो रे चलो साथी चलो रे चलो साथी আৰু লগতে আমি ডেমৰ গোটেই কমপ্লিট শ্ব'খিনি চাব নোৱাৰিলোঁ কাৰণ আমাক এইপিনে প্ৰজেকশ্যন মেপিং শ্ব' চাব লাগে যিটো লেজাৰ লাইটেৰ থ্ৰুদি গোটেই ষ্টেচুটোত তেখেতৰ জীৱন কাহিনীখিনি দেখাই দিয়ে আৰু যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক